সুবাসৰ নীলিমাতে তোমাৰ পৰশে বুকুতে ঢালে এক অবুজ শিহৰণ। আবেগৰ জোপোহাত নীৰৱে অকলে অযুত সুৰবিহীন কবিতাৰ মাজেৰে বিচাৰি তোমাকে আজীৱন বন্দী পংকিল পক্ষীজাকে স্বপ্নীল আকাশত সপোন ৰচে এক নতুন জীৱনৰে। ৰৈ আজি দূৰে দূৰে ভাগৰুৱা দেহাতিৰে ব্যৰ্থতাৰ মৌন দুমোজাত এক অলিক সপোন ৰচে মাথো বিচাৰি তোমাকে সুৰ হোৱা প্ৰতিটো শব্দৰ যাযাবৰী ঠিকনাতে হেঁপাহৰ বালিঘৰ সাজে বন্দী জোপোহাত এক অযুত কবিতাৰে। প্ৰত্যাশাৰ উপেক্ষা কৰিব নোৱাৰা জান্তব্যৰ উন্মুক্ত মনৰ কঠোৰতাৰে সীমাহীন অশ্লীলতাৰ দুৱাৰ খোলে। সুৰৰ মূৰ্ছনাত দেও ঢালি নাচি উঠে শাৰদীৰ পুৱাৰ বনৰীয়া পক্ষীজাকে। ৰিক্ত বুকুৰ উন্মাদনাৰ ৰাগীতে কোলাহল সামৰে বিচাৰি তোমাকে